বাংলাদেশ সীমান্তইদি ভারতত বাংলাদেশী নাগরিকৰ প্ৰৱেশক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভাৰত বাংলাদেশ সীমান্তৰ সকলো পথ বন্ধ কৰি দিয়া হৈছে বুলি উল্লেখ কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কটকটিয়া কৰা হৈছে ভাৰত বাংলা সীমান্ত পাসপোর্ট নথকা কোনো লোককে ভাৰতত প্ৰৱেশ কৰিবলৈ দিয়া নহব ভাৰত বাংলাদেশ সীমান্ত সম্পূৰ্ণৰূপে সিল কৰি দিয়াৰ বাবে ভাৰত চৰকাৰে নিৰ্দেশ দিয়া বুলি উল্লেখ কৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভারত সরকারে আমাক নির্দেশ দিছে যে অসম বাংলাদেশ পশ্চিমবঙ্গ বাংলাদেশ বা মেঘালয় বাংলাদেশ বা বহল অর্থত ভারতবর্ষ আর বাংলাদেশের সীমা আমি সম্পূর্ণ সুরক্ষিত করে রাখিব লাগে আর আজিৰ দিনত ভারতর যদি কারোবার হাতত পাসপোর্ট না থাকে তেতিয়ালে আন কোনো মানুহকে ভাৰতত প্ৰৱেশ কৰিবলৈ অনুমতি দিব নালাগে আৰু সুতাৰকান্দিয়ে হওক মানকাছাৰতে হওক আমি সীমা সম্পূৰ্ণৰূপে বন্ধ কৰি ৰাখিছো বাংলাদেশৰ পৰা এজন দুজন ষ্টুডেন্ট যি অসমৰ ষ্টুডেন্ট পঢ়িব গৈছিল তেওঁলোক উভতি আহিছে যদি পাসপোর্ট আৰু অফিচিয়েল ভিসা দেখুৱাব পাৰে তেনেকুৱা এজন দুজন অসমত আহিছে ভাৰত চৰকাৰে বৰঞ্চ সীমাক সম্পূৰ্ণ ৰূপে সিল কৰি ৰাখিবলৈ নিৰ্দেশ দিছে হিন্দুৰ ওপৰত আক্ৰমণ হৈ আছে আৰু তাৰ সমাধান নতুন চৰকাৰখনক ভাৰতে নিশ্চয় ৰাজনৈতিক আৰু কূটনৈতিকভাৱে হেঁচা দিব যাতে সংখ্যালঘু লোকৰ ওপৰত বাংলাদেশত অত্যাচাৰ কৰা